প্ৰসঙ্গ অজন্তা নেওগৰ হাতত পদুম। ৰাজ্যৰ ৰাজনীতিত ধুমুহা, উজনিৰ কংগ্ৰেছৰ ভিত্তিত কৰা খহনীয়াৰ আশংকা। অজন্তাৰ ঘৰত ঘনে ঘনে বহিছে বৈঠক। কংগ্ৰেছ চৰকাৰৰ অন্যতম সফল মন্ত্ৰী, দক্ষ ৰাজনীতিবিদ তথা উজনিৰ কংগ্ৰেছৰ শক্তিশালী নেত্ৰী অজন্তা নেওগৰ বিজেপি গমন সন্দৰ্ভত ওলোৱা বাতৰিয়ে তোলপাৰ লগাইছে ৰাজ্যৰ ৰাজনীতি। এই মুহূৰ্তলৈকে অজন্তা নেওগে নিজৰ স্থিতি স্পষ্ট কৰা নাই যদিও গোলাঘাটৰ অজন্তা নেওগৰ বাসগৃহত কংগ্ৰেছৰ পঞ্চায়ত কৰ্মীসকলৰ সৈতে ঘনে ঘনে বৈঠকত অংশ লৈছে বিধায়িকা অজন্তা নেওগে। ইখনৰ পিছত সিখন ৰুদ্ধদ্বাৰ বৈঠকত কাকোৱে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। সঁচাই অজন্তা নেওগ বিজেপিলৈ যাব নেকি সেই লৈ বিপাঙত পৰিছে গোলাঘাট জিলা কংগ্ৰেছ কমিটি। এই সন্দৰ্ভত জিলা কংগ্ৰেছে একো উমঘামেই পোৱা নাই। অজন্তা নেওগ বিজেপি গমনৰ কথাটো আমি কানেৰে শুনিছোঁ, কিন্তু বাস্তৱত আমাৰ দলে ডিষ্ট্ৰিক্ট কংগ্ৰেছৰ কোনো কৰ্মীয়ে এই সম্পৰ্কত আমি ঘূণাক্ষৰেও একো জনা নাই। এই মুহূৰ্তলৈকে আমাৰ জিলাৰ সভানেত্ৰী অজন্তা নেওগে তথা গোলাঘাট সমষ্টিৰ বিধায়িকা অজন্তা নেওগে একো কথা আমাক অৱগত কৰা নাই। কিন্তু অজন্তা নেওগে নিজৰ স্থিতি স্পষ্ট নকৰাত ক্ষোভিত হৈ জিলা কংগ্ৰেছৰ এইজন নেতাৰ অজন্তা নেওগক প্ৰত্যাহ্বান। এগৰাকী অজন্তা নেওগ গ'লে কংগ্ৰেছত হেনো 10গৰাকী অজন্তা নেওগৰ জন্ম হ'ব। তেখেতে হঠাতে অহা, গতিকে তেখেতে গ্ৰাছ লেভেলৰ পৰা ৰাজনীতি কৰা মানে হেৰি নহয়, কি কয়, এগৰাকী কৰ্মী নহয়। গতিকে তেওঁ হঠাতে বস্তুটো পাৱাৰ পাইছে, হঠাতে তেওঁ বেলেগ এটালৈ আকৌ পাৱাৰ তেওঁ গুচি যাব। পাৱাৰ কাৰণে কংগ্ৰেছৰ হাত কোনো কমজোৰি কৰিব নোৱাৰে। এগৰাকী অজন্তা নেওগ যদি কংগ্ৰেছ ত্যাগ কৰি যায়, 10গৰাকী অজন্তা নেওগ ওলাব। তেওঁ যদি বিজেপিলৈ গৈছে তেওঁ যাওক, আমাৰ আপত্তি নাই। আমাৰ কংগ্ৰেছৰ যিটো ভেকম সেইটো পূৰ হৈ যাব। কিন্তু যি কি নহওক কিয় অজন্তা নেওগৰ বিজেপি গমন সন্দৰ্ভত ওলোৱা বাতৰিয়ে ভূমিকম্প আনিছে প্ৰদেশ কংগ্ৰেছৰ ভিতৰচৰাত। উজনিত থৰক বৰক হোৱা কংগ্ৰেছৰ ভেটিটো যে অজন্তা নেওগৰ বিজেপি গমনে এক প্ৰকাৰ সহায় পেলাব সেয়াও হ'লে ধুৰুপ। কিন্তু এই মুহূৰ্তলৈকে অজন্তা নেওগৰ মৌনতাই সমগ্ৰ বিষয়টো ধূসৰ কৰি তুলিছে। গোলাঘাটৰ পৰা সমীৰণ দিগন্ত, নিউজ লাইভ।